নমস্কাৰ মোৰ মনজয় চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ সকলোৱে বিচাৰি থকা এটা ভিডিঅ' আৰু এই ভিডিঅ'টোত থাকিব গুজৰাটী চিলাই কৰিবলৈ কাৰণে বহুতে ফুল দিবৰ কাৰণে কৈ আছিলে। সেই ফুলবোৰে মই আজি দিম, গতিকে আপোনালোকে নিশ্চয় উপকৃত হ'ব আৰু সেই ফুলবোৰৰ পৰা আপোনালোকে স্ক্ৰীনশ্বট লৈ ধুনীয়া ধুনীয়া কাপোৰ আপোনালোকে কৰিব পাৰিব। তেন্তে আজি ভিডিঅ'টো যদি ভাল লাগে লাইক এটা কৰি দিব আৰু কমেণ্ট কৰি জনাব ভিডিঅ'টো আপোনালোকৰ কেনে লাগিলে। আৰু আপুনি যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলটো প্ৰেছ কৰি অল কৰি থ'ব। তেতিয়াহে মই যেতিয়াই এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ দিওঁ আপোনালোকে নটিফিকেশ্যন সোনকালে গম পাই থাকিব আৰু অতি সোনকালে মোৰ ভিডিঅ'টো চাব পাৰিব। তেন্তে জল্দি ফুলবোৰ চাই লওকচোন আৰু স্ক্ৰীনশ্বট লৈ ধুনীয়াকৈ কাপোৰ কৰিবলৈ আৰম্ভ কৰক। Chance can't